আজি অশোকাষ্টমী বা অশোকা অষ্টমী চ'ত মাহৰ শুক্লা অষ্টমী তিথিত পালিত অশোকাষ্টমী চ'ত মাহত অনুষ্ঠিত হোৱা শ্ৰীশ্ৰী বাসন্তী পূজাৰ আজি অষ্টমী তিথি লোকবিশ্বাসমতেই গংগা নদীৰ পানী উজাই আহি ব্ৰহ্মপুত্ৰৰ পানী পবিত্ৰ কৰে আজিৰ দিনটোত আজি ব্ৰহ্মপুত্ৰত স্নান কৰিলে ভক্তসকলে গংগা স্নানৰ সমানে পুণ্য লাভ কৰে আজি ভক্তসকলে কৰিলে শুদ্ধি স্নান লোকাৰণ্য তেজপুৰৰ শ্ৰী শ্ৰী গণেশঘাট জাহাজ ঘাট ব্ৰহ্মপুত্ৰত মৃতকৰ অস্থি বিসৰ্জন অজস্ৰ লোকৰ অশোকাষ্টমীৰ দিনটোত সনাতন ধৰ্মৰ লোকসকলে ব্ৰহ্মপুত্ৰ আৰু অন্যান্য নদীসমূহত স্নান কৰি আহিছে আজি অশোকাষ্টমী এই অশোকা অষ্টমী আমাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পিণ্ড দিয়া হয় তৰ্পণ কৰা হয় আমাৰ নিম্ন শ্ৰেণীৰ মানুহ সাধাৰণতে গয়াত গৈ পিণ্ড দিব নোৱাৰে বা তৰ্পণ কৰাব নোৱাৰে গতিকে আজি এটা এনেকুৱা পবিত্ৰ এটা দিন ইয়াতে মানুহ সমাগমো হৈছে আৰু তৰ্পণো কৰাই আছে পিণ্ড দিয়ে আছে এই আমাৰ ব্ৰহ্মপুত্ৰ পাৰত ৰৌতাত পাঁচদিনীয়াকৈ আয়োজন চৌসত্তৰ সংখ্যক বাসন্তী পূজা মন্ত্ৰোচ্চাৰণেৰে মুখৰিত ৰৌতাৰ বাসন্তী পূজা আৰু অষ্টমী মেলাথলী আজি ধনশিৰি নৈত স্নান হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ পাপমোচন আৰু মনোমাঞ্চা পূৰণৰ কামনা ভক্তৰ তামুলপুৰৰ জাৰ তালুকত পাগলা দিয়া নৈত শুদ্ধি স্নান ভক্তৰ মৃতকৰ আত্মাৰ সৎগতি কামনাৰে পিণ্ডদান আৰু তৰ্পণ বহুলোকৰ শিলখাট কামাখ্যা মন্দিৰত অষ্টমীত ভক্তৰ ভিৰ সাতদিনীয়াকৈ লুইতৰ পাৰত অশোকাষ্টমী মেলাৰ আয়োজন অসমৰ দ্বিতীয় শক্তিপীঠ কলিয়াবৰ শিলঘাটস্থিত কামাখ্যা দেৱালয়ৰ পাদদেশত ব্ৰহ্মপুত্ৰৰ পাৰত অনুষ্ঠিত অশোকাষ্টমীৰ বিশাল মেলা ব্ৰহ্মপুত্ৰত পবিত্ৰ স্নান বহু ভক্তৰ অশোকাষ্টমী উপলক্ষেও খল মাখল ধুবুৰী পোন্ধৰ দিনীয়াকৈ আয়োজন অশোকাষ্টমী মেলাৰ ধুবুৰীৰ লগতে মেঘালয় পশ্চিমবংগৰ পুণ্যাৰ্থীৰ স্নান বৰোদত অনুষ্ঠান আমি পালন কৰি আছো আর রক্ষাও কৰি আছো আর সকল মানুহে আমাৰ ইয়াত ধুনিয়াভাবে মেলা পিড়িতে পিড়িতে আমি এই অষ্টমী আমি চলাই হোজাই ঠেপলাগুড়ির কপিলি নৈত অশোকাষ্টমীর স্নান ভক্ত ধূপ দ্বীপ নৈবেদ্য আর পূজারীর মন্ত্রোচ্চারণে মুখরিত কপিলি নৈর পাৰ হিন্দু ধর্মাবলম্বী লোকৰ পবিত্র দিন অশোকাষ্টমী ভগৱান শ্ৰীকৃষ্ণৰ স্মৃতিবিধ জড়িত উত্তৰ গুৱাহাটীৰ শ্ৰীশ্ৰী অশ্ৰক্লান্ত দেৱালয়ত ভক্তৰ খোট লামডিঙৰ ঝুলমপুল নদীৰ পাৰত ভক্তৰ ভীৰ প্ৰত্যেক বছৰ দৰে ধৰ্মীয় পৰম্পৰাৰে ভক্তৰ অষ্টমী স্নান ঝুলমপুল নদীত বস্ত্ৰনগৰী শুৱালকুছিত পালন পবিত্ৰ অশোকাষ্টমী ব্ৰহ্মপুত্ৰৰ পাৰত ভীৰ অসংখ্য ভক্তৰ পূৰ্ণ তীৰ্থস্থানত পৰিণত মহাবাহুৰ পাৰ গোসাঁই ধৰ্মীয় শোভাযাত্ৰা অশোকাষ্টমী ঘাটলৈ দেৱালয় এক ঐতিহাসিক স্থান আৰু অতীজৰে পৰা অশ্বক্লান্ত দেৱালয় আৰু তাৰ লগত অশোকাষ্টমী মেলা ইয়াৰ বছৰ বছৰ ধৰি ইয়াৰ এটা বিশেষ তাৎপৰ্য আছে ইয়াতে প্ৰত্যেক বছৰে হাজাৰ হাজাৰ আৰ্মী ধৰ্মীয় পৰ্যটক আহে বিভিন্ন কামৰ স্থানৰ কাৰণে আহে আৰু পাৰ্টিকুলাৰলি অশোকাষ্টমী মেলাত এটা তেওঁলোকৰ জনবিশ্বাস জনশ্ৰুতি আছে যে ইয়াতে গংগা মিলিত হয় বা ইয়াতে পিণ্ড পিণ্ডাদি দিয়াৰ কাৰণে বিভিন্ন পিতৃপুষের পিণ্ড বা এই কার্য করার কারণে আজির দিন স্নান করে পিণ্ড পিণ্ডা দিয়ে বাংলাদেশত অশোকাষ্টমী স্নান হিন্দু ধর্মাবলম্বী ভক্তৰ নারায়ণগঞ্জের লাঙল বন্দত ব্রহ্মপুত্র নৈত অষ্টমী স্নান সহস্ত্র ভক্তৰ নিরাপত্তা বেষ্টনীৰ মাজত সম্পন্ন শুদ্ধি স্নান